হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই আন্নাডাৰ ষ্টাডি ব্লগ আজি ৰাতিপুৱা উঠিলোঁ ছটা বজাত আৰু চাৰে ছটাৰ পৰা ষ্টাৰ্ট কৰিলোঁ পঢ়িবলৈ আৰু মই য' কপিত লিখা নোটছবিলাকে পঢ়ি আছিলোঁ এতিয়া ৰাতিপুৱাৰ সময়ত ট্ৰাই কৰোঁ কি মই কিতাপৰ পৰা বা বহীৰ পৰা পঢ়োঁ ভিডিঅ' ইমান নাচাওঁ ৰাতিপুৱা ৰাতিপুৱা কাৰণ মাইণ্ডটো ফ্ৰেছ হৈ থাকে আৰু নতুন নতুন কথা মনত জোৰে জোৰে পঢ়িলে অলপ মনত ৰয় সেই এঘণ্টামান পঢ়ি মই চাহ বনাবলৈ গ'লোঁ ৰাতিপুৱা অলপমান ঠাণ্ডা লাগিছেই এইকেইদিন দুপৰীয়া ইমান ঠাণ্ডা নাই আৰু দুপৰীয়া অলপ পিছতো ৰ'দেই ওলায় বেছিকৈ ইয়াততো আজি ৰাতি অলপ বৰষুণেই দিছিলে আজি হ'ল মোৰ থাৰ্টি ডে' হাৰ্ট চেলেঞ্জৰ ফাৰ্ষ্ট ডে আৰু আজিতো অলপমান ভালদৰেই পাৰ হ'ল হেল্ডি ফুড তাৰপিছত পঢ়াটো অলপ বেছিকৈ আৰু তাৰ উপৰি আৰু এটা আছিলে এক্সেচাইজ কিন্তু এক্সেচাইজটো ইমান আজি কৰিবলৈ নহ'ল মই বিচনাতে অলপমান প্ৰাণায়ামখিনি কৰিলোঁ আজি ষ্টাৰ্টিং বুলি আৰু নেক্সট কালিৰ পৰা মই যোনখিনি পুৰা ফুল য়োগা সেইটো কৰিবলৈ ট্ৰাই কৰিম আপোনালোকক দেখুৱাম এয়া মই গাখীৰৰ লগত যোনটো আগতে খাইছিলোঁ সেইটো আজি খাইছোঁ হেল্ডি লাইফষ্টাইল কিমান দিন পাৰোঁ নাজানো কিন্তু হ'লেও ট্ৰাই কৰিম যিমান যি হওক ঘৰত বনাবলৈ কেতিয়াবা বহু একদম বহুত বেছি তেলত বনোৱা বস্তু নাখাওঁ ঘৰতে বনাব ট্ৰাই কৰিম যিমান বনাওঁ এইকেইদিন খুব কণী খাই আছোঁ সেইবাবে ভাবিলোঁ আজি অলপমান নিৰামিষে খোৱা যাওক ৰাতিৰো অলপ খিচিৰে আছিলে সেইখিনিও মই গৰম কৰি ল'লোঁ বহুদিনতে কাষ্টাৰ্ডৰ পেকেট এটা আনি থৈছিলোঁ তেতিয়া ভবাই নাছিলোঁ যে ডাইট কৰিম বুলি বা ভালদৰে হেল্ডি লাইফষ্টাইল ফল' কৰিম বুলি আৰু দেখি মোৰ বহুদিনৰ পৰা খাওঁ বুলি ভাবি আছিলোঁ তাৰপিছত কেতিয়াবা ফ্ৰুটছ নাথাকে কেতিয়াবা গাখীৰ নাথাকে আজি ভাবিলোঁ খাই লওঁ কিন্তু হাজবেণ্ডে একেবাৰে ভাল নাপাহিবই ময়ে খালোঁ মোৰ মানে খোৱাতকৈ বেছি কাষ্টাৰ্ডৰ চেণ্টটো আৰু কালাৰটোনো বহুত ভাল পাওঁ চেণ্টটো মানে ভেনিলা ফ্লেভাৰটো ইমান মই ভাল পাওঁ আৰু বেছি খাব নোৱাৰি কিন্তু এইটো বস্তু চেনি দিয়া নাই মই মই দিছোঁ অলপমান মৌ ঘৰৰ পৰা আনি থৈছিলোঁ ঘৰৰ ভাল পিয়'ৰ মৌ বুলিয়ে কৈছিল নাজানো এতিয়া কি পিয়ৰে নে কি তাৰপিছত অলপমান মৌ দি ল'লোঁ কিন্তু ফ্ৰুটছৰ পৰা অলপমান মিঠাটো আহে নিদিলেও হ'লতে ইমান কিন্তু বহুত বেছিও দিয়া নাই কমকৈ দিলোঁ আৰু টেষ্টিয়ে হৈছিলে খাবলৈ ফ্ৰুটছ কল থাকিলে অলপ বেছি টেষ্টি হয় কিন্তু কল আজি নাছিলে আপেল আৰু মই ডালিমেই দিলোঁ এইখিনি চাওক কালাৰটো ইমান ধুনীয়া হয় আৰু বহুত বেছি বনাব নালাগে তেতিয়া আমুৱাই যায় কিন্তু অলপমান হলে খাই ভাল লাগে এয়া টেষ্টিয়ে হৈছিলে খাবলৈ কেব দি দি খাম গোটেই পেকেটটো ময়ে খাব লাগিব বহুত দিন যাব ফ্ৰিজত থৈ দিছোঁ তাৰপিছত বাকীখিনি আৰু মোক আপোনালোকে ছাজেচন দিছিল আপোনালোকৰ ডিম্পী মহন্তই দিছিলে ছাজেচন কি টেবুলখন অলপমান মানে খালী থৈ দিলে মনটো অলপমান ষ্ট্ৰেছটো কম হয় আৰু ময়ে ভাবিলোঁ আজি ট্ৰাই কৰোঁ আৰু বহুত দিনৰ পৰা মোৰ টেবুলখন আপোনালোকে দেখিছে টেবুল ক্লথ পৰা নাই এই যে এবাৰ যে ফুচকা খাইছিলোঁ সেইবাৰেই মোৰ অলপমান পানী পৰি গৈছিলে তেতিয়াৰ পৰা ধুই মেলি থৈ দিছোঁ কিন্তু আজিলৈ পৰা নাই সদায় এলাহ পাৰিম পাৰিমগৈ আৰু আজি নিট এণ্ড ক্লিন কৰি টেবুলখন পঢ়ি ভাল লাগিলে সঁচাকৈ আৰু থেংক ইউ দিছোঁ আপোনালোকক আৰু আপোনালোকেও যোনে যোনে এইটো কাম কৰা নাই তেনে প্লিজ কৰি ল'ব তেতিয়া অলপমান ফ্ৰেছ হৈ থাকিব তেতিয়া পঢ়ি অলপ ভাল পাব আৰু আপোনালোকে এনেকৈ ছাজেচন দি থাকিলে ভাল লাগে ময়ো আপোনালোকক কেতিয়াবা ছাজেচন দিম আৰু আপোনালোকেও এনেকৈ দি যাব পঢ়াৰ ক্ষেত্ৰত হওক কিবা কিতাপৰ ক্ষেত্ৰত হওক বা কি কিবা ক্ষেত্ৰত হওক যোনটোৱে আমাক হেল্প কৰে আৰু পজিটিভ ভাইভ এটা ক্ৰিয়েট হয় সেইটোৱে আমি বিচাৰোঁ আৰু সকলোৰে যাতে ছাকচেছ ফেইলিয়াৰ এইটো দুয়োটাই থাকিব কিন্তু আমি যিমান পাৰোঁ চেষ্টা কৰি যাব লাগিব আৰু কিছুমান পজিটিভ কথা আমি এড কৰিও যাব লাগিব যাতে আমি নিজৰ পঢ়া শুনা ভালদৰে চলাই নিব পাৰোঁ কাৰণ বহুত ভৰ্তি হৈ থাকিলে সঁচাকে পঢ়িম কোনখন নপঢ়িম এনেকুৱা আৰু গোটেইখিনিতো এনেও পঢ়া নাযায় চ' আজি অলপমান বহুত দিনৰ মূৰত চাফা কৰি ভালদৰে খালী কৰি যিমান যি পাৰো অলপমান দূৰত থৈ যোনকেইখন একেবাৰে লাগতিয়াল সেইকেইখনহে মই ৰাখিছো আপোনালোকেও এই কামটো কৰি চাব আৰু মই কেতিয়াবা ভাবোঁ যে ইউটিউব চেনেল ষ্টাৰ্ট কৰি ভালেই কৰিলোঁ কাৰণ ভালেই লাগে আপোনালোকৰ লগত কথা পাতি আৰু কোনে কি কৰি আছে সেইটোৱে অলপ গম পাই থাকে গান শুনি শুনি ধুনীয়াকৈ চফা কৰি আছিলোঁ আৰু গধূলিৰ তাই এইখিনি এগৰাকীয়ে মোক কমেণ্ট কৰিছিলে যৌথ পৰিয়ালত থাকে তাৰপিছত ল'ৰা ছোৱালীও আছে আৰু প্ৰাইভেট স্কুলতো কাম কৰে প্ৰাইভেট স্কুলত কাম কৰিলে অলপমান দিগদাৰ হয় ময়ো আগতে কৰিছিলোঁ কলেজত চ' মই গম পাওঁ সেইটো কথা আৰু মই সেইকাৰণে গুৱাহাটীত এঞ্জেলিকা হাই ছেকেণ্ডেৰী স্কুল সেইখনত পাইছিলোঁ কিন্তু মই জইন নকৰিলোঁ কাৰণ তেতিয়া মই বিয়াৰ পাছত এৰি দিছিলোঁ গেপ হৈ গৈছিলে মই ভাবিলোঁ এই গেপতে আৰু পৰীক্ষাবিলাক দি লওঁ একেলগে যদি পিছত ধৰি লওক চৰকাৰী চাকৰি নাপাওঁ তেতিয়াতো সোমাবলৈ পাৰিম কিন্তু আপোনালোকৰ ক্ষেত্ৰত কওঁ যদি আপোনালোকে কৰি আছে তেতিয়াহ'লে টাইম মেনেজমেণ্টটো সকলোৰে ক্ষেত্ৰত বেলেগ বেলেগ হয় ধৰি লওক মই ৰুমত থাকোঁ তেতিয়া মই কোনখিনি কাম কেতিয়া কৰিম সেইখিনি সেইটো মই জানো কাৰণ মই নিজৰ অনুসৰি কাম কৰি ল'ব পাৰোঁ কিন্তু যেতিয়া এজনী বোৱাৰী ঘৰত সকলোৰে লগত থাকে তেতিয়া অলপমান নিজৰ মতে কাম কৰাটো অলপমান প্ৰব্লেম হৈ যায় ধৰি লওক ভাত বনোৱাই হওক বা ল'ৰা ছোৱালী চোৱাই হওক আপোনাৰ টাইমটো আপুনি নিজে এটা টাইম বান্ধি ল'ব লাগিব আৰু ধৰি লওক মোবাইল চোৱা তাৰপিছত বেলেগ ধৰি লওক যোনটো কাম একদম টাইমৰ ৱেষ্ট সেইখিনি একদম নকৰিব এইকেইদিন আৰু যদি ভাবিছে যে চাকৰিৰ কাৰণে ভালদৰে পঢ়িম তেতিয়াহ'লে আপুনি টাইম নিজে উলিয়াব লাগিব আপুনি কোনখিনি টাইমত আপুনি ল'ৰা ছোৱালীৰ পৰা বা কামৰ পৰা ফ্ৰী থাকে ধৰি লওক আপুনি ধৰি লওক সাতটা ছটাত উঠিছিলে তাতকৈ আপুনি আগতে উঠিব লাগিব চাৰিটাতে উঠিব লাগিব ধৰি লওক কাৰণ মই এতিয়া দিনটো টাইম পাই যাওঁ কাৰণ মোৰ ইমান বেছিও কাম নাই নিজে নিজৰ অনুসাৰে কাম কৰিব পাৰোঁ কিন্তু আপুনি যদি যৌথ পৰিয়ালত থাকে তেনেহ'লে আপোনাৰ অলপ প্ৰব্লেম হ'ব গতিকে ৰাতিপুৱা আপুনি যেনে তেনে দুঘণ্টা যদি মিলাই লয় ধৰি লওক সোনকালে উঠি তেতিয়া দিনত যদি এঘণ্টামান মিলাব পাৰে সেনেকৈ দিনটোত আপুনি মিলাই ৰাতিও অলপমান এঘণ্টামান মিলাই সেনেকেই পঢ়িব লাগিব তাৰ বাদে আৰু উপায় নাই তেতিয়া আপুনি নিজৰ টাইমটো নিজে মেনেজ কৰি ল'ব লাগিব কোনখিনি টাইমত আপুনি ফ্ৰী থাকে কোনখিনি টাইমত আপুনি ধৰি লওক বেলেগ এক্সট্ৰা কাম আগতে কৰিছিলে সেইখিনি কাম বাদ দি এতিয়া ময়ো এনেকুৱা কৰিছোঁ একদম ধৰি লওক কিবা এটা বহাই দিছোঁ গাখীৰে বহাই দিছোঁ গেছত তেতিয়া মই এনেই ৰখি থাকি আগতে মই মোবাইল টিপি আছিলোঁ এতিয়া মানে মই কি কৰোঁ সেইখিনি টাইমত পাকঘৰটো অলপ পটককৈ চাফা কৰি থ'ব পাৰিলে কিবা এটা পেলাই দিব পাৰিলে লেতেৰা বস্তু এনেকুৱা কাম কৰিবলৈ ট্ৰাই কৰোঁ ধৰি লওক কিবা এটা মই বেলেগ কাম কৰি আছোঁ সেইটো টাইমত মানে অলপমান বেলেগ কাম লগে লগে কৰি যাবলৈ চেষ্টা কৰিছোঁ সেইকেইদিন সেইকাৰণে টাইমটো অলপমান মেনেজ হৈছে আৰু অলপ বঢ়াব লাগিব আজিৰ চেলেঞ্জৰ ফাৰ্ষ্ট ডে আজি যিমান খিনি পাৰো চেষ্টা কৰিছো উম কৰিবলৈ আৰু টেনশ্যন নল'ব এইকেইদিন যে টাইম নাই বুলি আপুনি চিন্তা কৰক নিজে বেলেগ এক্সট্ৰা কাম একদম নকৰিব ছ'চিয়েল মিডিয়া এইকেইদিন ইউজ নকৰিব ইমান আৰু যিমান পাৰি পজিটিভ হৈ যিমান পাৰি টাইমটো আপুনি মেনেজ কৰিবলৈ চেষ্টা কৰক যদি আপোনাৰ প্ৰব্লেম হৈছে তেনেহ'লে আপোনাৰ টাইমৰ হিচাপত এখন ৰুটিন বনাই লওক যে এইটো টাইমত মই ল'ৰা ছোৱালীৰ পৰা ফ্ৰী থাকোঁ বা এইটো টাইমত মোৰ ঘৰুৱা কাম নাথাকে সেই সেনেকৈ টাইম টেবুলটো বনাই লওক যি হ'ল মোৰ চাৰে পাঁচ ঘণ্টা আৰু মোৰ মনটো অলপ ভাল লাগিছে যে যোনখিনি টাৰ্গেট আছিলে সেইখিনি আজি ফুলফিল কৰিবলৈ পাৰিছোঁ আজিৰ কাৰণে বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম